আমাৰ এনেই জেনেৰেল পি টি আৰ বিদ্যাৰ আমাৰ ৰাজ্যখনত খুব ভাল, কিন্তু আমাৰ প্ৰতিটো বিষয়ৰ বিশেষকৈ মাধ্যমিক পৰ্যায়ত ছাবজেক্ট ৱাইজ পি টি আৰটো আমি উলিয়াইছোঁ এতিয়া, যে আমাৰ কোন বিষয়ত শিক্ষকৰ নাটনি আছে। গ্ৰেজুৱেট টিচাৰ বুলি ক'লে গ্ৰেজুৱেট টিচাৰ তেওঁ যিকোনো ছাবজেক্টৰ হ'ব পাৰে, আৰ্টছো হয় ছায়েন্সো হয়। আৰু আমি ডেডিকেটেড মেথছ টিচাৰ দিব বিচাৰিছোঁ, ইংৰাজীৰ কাৰণে ডেডিকেটেড টিচাৰ দিব বিচাৰিছোঁ। সেইকাৰণে আমাৰ গ্ৰেজুৱেট টিচাৰসকল তেওঁলোকে কি বিষয়ত গ্ৰেজুৱেশ্যন লৈছিলে তাৰ তথ্য শিক্ষা হেতুত আহৰণ কৰা হৈছে, তথ্য আহৰণ প্ৰক্ৰিয়া সম্পূৰ্ণ হৈছে। এতিয়া আমি বিষয়ভিত্তিক পি টি আৰ পিপিল টি টিচাৰ ৰেচিঅ' আমি তাক কেলকুলেট কৰি উলিয়াব পাৰিম, আৰু কোনকেইটা বিষয়ত আমাৰ শিক্ষকৰ নাটনি আছে সেইটো আমি তথ্য লাভ কৰাৰ পাছত সেই অনুপাতে আমি পদক্ষেপ গ্ৰহণ কৰিম। নিশ্চিতভাৱে এইটো আমি জনাৰ পাছতহে আমি ক'ব পাৰিম, গতিকে আমাৰ এমাহৰ 15 দিনৰ ভিতৰত এনালাইচিছ কমপ্লিট হৈ যাব, তাৰপাছতে আমি সিদ্ধান্ত ল'ম। আচলতে এইটো আপোনালোকে গম পাব, কাৰণ আমাৰ কি হয়, আমি ছায়েন্স টিচাৰ বুলি ক'লে টিচাৰজন আমাৰ ছায়েন্সৰ নে মেথছৰ সেইটো আমাৰ আগত উল্লেখ নাছিলে। যেতিয়া এডভাৰ্টাইজমেণ্ট হয় ছায়েন্স টিচাৰ বুলি হয়, বা ইংলিছ টিচাৰ বুলি আমাৰ কোনো এপইণ্টমেণ্ট নাছিলে, ইংলিছ টিচাৰ নহয় আমাৰ আৰ্টছ টিচাৰ বুলিহে হয়। এতিয়া আমাৰ ছাৰ্ভিচ ৰোলৰ কাম চলি আছে, মাননীয় শিক্ষামন্ত্ৰী মহোদয়ে জনাইছে, গতিকে বিষয়ভিত্তিক শিক্ষক নিযুক্তি যাতে হয়। এতিয়াৰ পৰা ছায়েন্স বুলি ক'লে ছায়েন্স মেথছ দুটা পাৰ্ট কৰা কথা তেওঁ ভাবিছে, আৰু ইংলিছৰ বিশেষকৈ ইংলিছৰ টিচাৰ হিচাপে আৰ্টছ টিচাৰ নহয়, আৰ্টছ টিচাৰটো থাকিবই, ইংলিছ টিচাৰ হিচাপেও নিযুক্তি দিয়াৰ তেওঁ ব্যৱস্থা কৰি আছে। অতি সোনকালে হ'ব ছাৰে জনোৱা মতে, আমাৰ নতুন ছাৰ্ভিচ ৰুল আলোচনা হৈ আছে, নতুন ছাৰ্ভিচ ৰুল ওলাই আহিলেই আমি এইটো বৰ্ষতেই হয়তো এডভাৰ্টাইজমেণ্ট আমাৰ ওলাই যাব। আৰু এটা সময়ত ধাৰণা আছিলে যে ছায়েন্স টিচাৰ হ'লেই হ'ল, সি অংকও পঢ়াব সাধাৰণ বিজ্ঞানো পঢ়াব। এতিয়া আমি উপলব্ধি কৰিছোঁ আমাৰ ডেডিকেটেড মেথছ টিচাৰ নাই, আমাৰ ডেডিকেটেড ইংলিছ টিচাৰ নাই, আনকি আমাৰ ডেডিকেটেড অসমীয়া টিচাৰো নাই, লেংগুৱেজ টিচাৰো নাই। এইকেইদিনত আমি মেথছ টিচাৰ, ডেডিকেটেড মেথছ টিচাৰ, য'ত অকল মেথমেটিক্সৰ গ্ৰেজুৱেটজনে তাত এপইণ্টমেণ্ট লাভ কৰিব পাৰিব, তেনেকুৱা পোষ্ট আমি এতিয়া ক্ৰিয়েট কৰিবৰ কাৰণে গৈ আছোঁ।